Madhurima. Agbarhaise Sunfresh Dairy Whitener. Amrita International Institute of Hotel Management. Shaktihali aru Husta Shorirar Babe Iuruin Nutrigrain. Aru Cycle Pure Agarbatti. নমস্কাৰ সোমবাৰৰ বিশেষ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে থাকিব দন্তৰোগ চিকিৎসক ডক্টৰ বিশ্বজিৎ কলিতা আৰু দাঁতৰ যিকোনো সমস্যাৰ সমাধান আজি আপোনালোকে আমাৰ পৰা লব পাৰিব গতিকে দেই নকৰি সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ ডক্টৰ অনুষ্ঠানটিলৈ স্বাগতম জনাইছো নমস্কাৰ আৰু প্ৰথমতে আমি মডেলৰ পৰা আৰম্ভ কৰোঁ আপুনি আজি মডেল আনিছে গতিকে দাঁতৰ সম্পূৰ্ণ গঠনৰ বিষয়ে প্ৰথমতে আৰম্ভ হয় এইটো আমাৰ দাঁত হয় ঠিক আছে দাঁতৰ এইটো ক্ৰাউন পৰ্চন হয় আৰু তলত আপোনাৰ ৰুট পৰ্চনটো থাকে ঠিক ক্ৰাউন পৰ্চন আপোনাৰ তিনিটা লেয়াৰ থাকে ইয়াতে একদম ফাৰ্ষ্ট লেয়াৰটো কয় ইনামেল ছেকেণ্ড লেয়াৰটো কয় ডেণ্টিন আৰু লাষ্ট লেয়াৰটো পাল্প বুলি কোৱা হয় মানে যিটো গুৰি সোমাই থাকে হয় আৰু আপোনাৰ পাল্পত আপোনাৰ নাৰ্ভ টিছু থাকে ইয়াতে ঠিক আছে চফ্ট টিছু থাকে যেতিয়া আমাৰ কেভিটি ফৰ্মেশ্যন হয় প্ৰথমতে ইনামেলটো এটেক কৰে ইনামেলটো এটেক কৰাৰ পিছত নেক্সট ডেণ্টিনলৈকে যায় তাৰপিছত যেতিয়া আপোনাৰ নাৰ্ভত এটেক কৰে থাৰ্ড পৰ্চনটো পাল্পন তেতিয়া আপোনাৰ পেইন আৰম্ভ হয় ঠিক আছে আৰু আমাৰ কেভিটি ফৰ্মেশ্যন কেনেকুৱা হয় ফাৰ্ষ্ট অফ অল আমাৰ কেভিটি ফৰ্মেশ্যন হয় আমাৰ ফুডছ হেবিটছৰ কাৰণে বেছিকৈ মিঠা খালে কেভিটি ফৰ্মেশ্যন বেছিকৈ হয় আৰু আমাৰ অৰেল কেভিটিন 200-300 বেক্টেৰিয়া থাকে যেতিয়া আমি মিঠা বস্তু খাওঁ তেতিয়া সেই বেক্টেৰিয়াবোৰে সেই মিঠাবোৰৰ লগত লগ লাগি এচিড ফৰ্মেশ্যন কৰে তাৰপিছত আপোনাৰ ইনামেলটো এটেক কৰে ইনামেলটো এটেক কৰাৰ পিছত তাতে আপোনাৰ প্লাক ফৰ্মেশ্যন হয় এটা লেয়াৰতে পৰে হোৱাইট লেয়াৰতে পৰে তাৰপিছত আকৌ তাত আপোনাৰ বেক্টেৰিয়া গ্ৰ'থ হয় আকৌ সেই জেগাটোত তাৰপিছত স্প্ৰেড হৈ গৈ থাকে আৰু ইয়াতে আমি দাঁতৰ ভিতৰত দেখিবলৈ পাইছো কলা কলা যিটো পৰিছে সেয়া নিশ্চয় কেভিটিজ হয় কেভিটি হয় এক্সেক্টলি গতিকে সেয়া আঁতৰাবৰ কাৰণে কি কি কৰিব পৰা যায় এইটো কাৰণে আপোনাৰ যদি ষ্টাৰ্টিঙতে অহা যায় আপোনাৰ ফিলিং কৰি দিব পাৰি ফিলিং কৰি দিলে আপোনাৰ আঁতৰি যায় বস্তুটো আৰু যদি আপোনাৰ বহুত ডিপ গুচি যায় তললৈকে গুচি যায় তেতিয়াহ'লে দাঁতটো আৰ চি টি কৰিবলগীয়া হৈ যায় ৰুট কেনেলিং কৰিবলগীয়া হৈ যায় কাৰণ তলত ইনফেকশ্যন হৈ যায় ইনফেকশ্যন আপোনাৰ পুজ জমা হৈ যায় আৰু আপুনি যিটো ক'লে কেভিটিজ ফৰ্ম হয় সেইটো কেৱল মিঠা বস্তু খোৱাৰ কাৰণে হয় অন্য কিবা কাৰণতো কেভিটিজ ফৰ্ম হ'ব পাৰে চিপছ খালে আপোনাৰ বাহিৰা বস্তু ফাষ্টফুড যিমান খায় বেছিকৈ হ'ব পাৰে বেছিকৈ হ'ব পাৰে হয় আৰু সেয়া নিশ্চয় সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত বেছিকৈ হয় সৰু ল'ৰা ছোৱালীবিলাকে আপোনাৰ চকলেট বা তেনেকুৱা মিঠাজাতীয় বস্তুবিলাক খাই বেছি পচন্দ কৰে নহয় জানো গতিকে সেই ক্ষেত্ৰত ব্ৰাছিঙৰ কিবা কথা থাকে নেকি যে আমি আমাৰ ব্ৰাছ হেবিটবিলাক কেনেকুৱা হ'ব লাগে ৰাতিপুৱা গধূলি কোনটো সময়ত ব্ৰাছ কৰে দুবাৰকৈ আপুনি ডেইলি ব্ৰাছ কৰিব লাগে ৰাতিপুৱা এবাৰ ৰাতি এবাৰ ঠিক আছে আৰু ভাল টুথপেষ্ট ইউজ কৰিব লাগে ফ্লোৰাইড থাকে টুথপেষ্ট ইউজ কৰিব লাগে ফ্লোৰাইড থাকে আৰু ফ্লছিং কৰিব লাগে ডেণ্টেল ফ্লছিং আপোনাৰ বহুতে নাজানে এইটো আপোনাৰ সূতা নিচিনা বস্তু এটা দাঁতৰ মাজৰ বস্তুবোৰ ব্ৰাছ কৰিলে আপোনাৰ নাযায় সেইবোৰ ফ্লছিং কৰি পেলাই ওলালে সোনকালে উলিয়াই যায় তেতিয়া আপোনাৰ কেভিটি ফৰ্মেশ্যন নহয় দাঁতৰ মাজৰ জেগাবোৰ গতিকে ৰাতিপুৱা গধূলি দুটা সময়তে ৰাতি শোৱাৰ আগতো ব্ৰাছ কৰাটো প্ৰয়োজন আৰু ব্ৰাছ কৰা কিবা টেকনিক আছে নেকি ব্ৰাছৰ টেকনিকটো আমি জানিম ব্ৰাছ কৰা টেকনিকটো ফোন কল এটা আহিছে ডক্টৰলৈ লৈছো হেল্ল' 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 নমস্কাৰ নমস্কাৰ কওক কোনে কৈছে অঁ মই লখিমপুৰৰ পৰা কৈছো কওক কি জানিবলৈ বিচাৰিছে মোৰ তাৰমানে দাঁতবোৰ মাজত এইবাৰ ৰং কৰি আছে সেই ৰংবোৰ নোযোৱা আছে দাঁতৰ মাজত ৰং পৰিছে অঁ আপোনাৰ বয়স কিমান মোৰ বয়স 13 বছৰ 13 বছৰ হয় আপুনি তামোল পাণ এইবোৰ খায় নেকি পাণ মছলা তামোল পাণ গতিকে আপুনি দন্ত চিকিৎসকৰ কাষ চাপিলে নিশ্চয় তেওঁ পৰামৰ্শ দিব পাৰিব আৰু তেওঁ কৈছে যে ৰং কালাৰ কিবা এটা হোৱাৰ নিচিনা হৈছে যে কিবা দাগ পৰাৰ নিচিনা হৈছে গতিকে দাগ কিহৰ কাৰণে পৰিব পাৰে আপোনাৰ বহুত কাৰণ আছে
যেনে পান তামোল খালে ধপাত জাতীয় সামগ্রী খালে আপোনাৰ দাগ পৰিব পাৰে আৰু কেতিয়াবা এনেকুৱা হয় নেকি আইৰণ যুক্ত পানী যদি আমি হয় হেতু এটা ৰিজন ব্যৱহাৰ কৰো তে হেতু কাৰণত হয় কাৰণটো হ'ব পাৰে হেতু কাৰণত যদি হয় তেনেহলে কি চিকিৎসাটো কেনেকুৱা হ'ব আপোনাৰ ৱাশ কৰাব লাগিব স্কেলিং কৰাব লাগিব স্কেলিং কিউৰেডেছ কৰাব লাগিব দন্ত চিকিৎসকে কৈ দিব নিশ্চয় এতিয়া আমি ব্ৰাশৰ টেকনিকৰ কথা সুধি আছিলোঁ ব্ৰাশ কৰোঁতে আপুনি মডেলো আনিছে আজি সন্মুখত গতিকে কোনটো প্ৰচিডিউৰ কেনেকৈ কৰিলে ভাল হয় আপোনাৰ দাঁত যেতিয়া ব্ৰাশ কৰিব ন এনেকৈ প্ৰথমতে চিধা আৰু পিছফালে আনিব লাগে ব্ৰাছডাল ঠিক আছে আৰু বেক চাইডতো এনেকৈ ভাৰ্টিকেলি যাব লাগে এনেকৈ আপুনি ব্ৰাছ কৰিব লাগে ঠিক আছে আৰু বেছি সময় ব্ৰাছ কৰিব নালাগে মেক্সিমাম টু টু থ্ৰী মিনিট ব্ৰাছ কৰিলে হৈ যায় আৰু ৰাউণ্ড মোচনত কৰিব লাগে সদায় আৰু বেছি জোৰি ব্ৰাছ কৰিব নালাগে মিডিয়াম ব্ৰাছ কৰিলে হৈ যায় মিডিয়াম নহ'লে চফ্ট ব্ৰিছেলছৰ নহ'লে আপোনাৰ হাৰ্ড ব্ৰাছ ইউজ কৰিলে দাঁতবোৰ ক্ষয় যায় বেছিকে গতিকে তেনেকুৱা বহুত কথা নিৰ্ভৰ থাকে হয় এতিয়া আমি আহোঁ দাঁতৰ আৰু বহুতো সমস্যাৰ ভিতৰত কেতিয়াবা আমাৰ মুখৰ পৰা গোন্ধ ওলায় গতিকে সেয়া দাঁতৰ কাৰণে বা দাঁতৰ সমস্যাৰ কাৰণে হ'ব পাৰে নেকি হয় দাঁতৰ সমস্যাৰ কাৰণে হয় আপোনাৰ কি হয় দাঁতৰ গুৰিত আপোনাৰ পাথৰ জমা হৈ যায় তাৰ এটা ডিপজিট হৈ যায় আৰু বহুতে পান তামোল খায় পান মচলা খায় এইবোৰ খালে আপোনাৰ গুৰিবিলাক গুৰিত পাথৰ জমা হৈ যায় সেইকাৰণে আপোনাৰ এইবোৰ ৱাশ্ব কৰিব লাগে নাইট চেৰ কৰি পেলাই গতিকে ৱাশ্ব কৰিলে সেইটো সমস্যাৰ পৰা হাত সাৰি থাকিব পাৰে এতিয়া আহোঁ পায়েৰিয়াৰ সমস্যালৈ পায়েৰিয়া কেনেকুৱা হয় কি ৰোগ হয় আৰু কিহৰ কাৰণে ৰোগটো হ'ব পাৰে সেই বিষয়ে অকণমান জনাব আপোনাৰ পায়েৰিয়াত সাধাৰণতে কি হয় মুখৰ পৰা গোন্ধ ওলায় তেজ ওলায় গুৰিবোৰ ফুলি যায় আৰু আপোনাৰ আলুটো তলপিনে নামি আহে ঠিক আছে আৰু সেইবোৰ সাধাৰণতে আপোনাৰ ব্ৰাছিং টেকনিক ভুলকৈ কৰিলে হয় আৰু পান তামোল বেছিকৈ খালে হয় ধপাত জাতীয় সামগ্ৰী বেছি খালে হয় এলকহল বেছি খালে হয় স্মকিং কৰিলে হয় আৰু চিকিৎসা কেনেকুৱা হয় আমি চিকিৎসাৰ বিষয়ে জানিম ফোন কল এটা আহিছে হেল্ল' হেল্ল' বাইদেউ হয় কওক কোনে কৈছে মই মৰিগাঁও পৰা কৈ আছিলোঁ ক'ব কোনে কৈছে আপুনি নামটো কওক আপোনাৰ মই মৰিগাঁও পৰা নবীন বৰলৈ কৈ আছিলোঁ কওক নবীন ডাঙৰীয়া কি জানিবলৈ বিচাৰিছে মানে মোৰ দাঁতৰ আলুটো বাঢ়িছে কেইদিনমান হ'ল তিনিদিনমান হ'ল দাঁতৰ আলু বাঢ়িছে যেনে তেজ ওলায় নেকি তেজ পুজ এনেকুৱা একো নোলায় ন আপোনাৰ কেভিটি হৈছে নেকি দাঁতত কলা দাগ পৰিছে স্পট পৰিছে এনেকুৱা হয় নহ'লে আপুনি টোটালিকে ডেণ্টিষ্টৰ ওচৰত যাওক এজন ঠিক আছে আপোনাৰ চাগে ইনফেকচন হৈছে ৰুটত সেইটো আপোনাৰ এইটো আপোনাৰ টুথপেষ্ট ব্যৱহাৰ কৰিলে এতিয়া ভাল নহ'ব আপোনাৰ কাৰণ বস্তুটো আপোনাৰ ইনফেকচন হৈ গৈছে দাঁতটো সেইটো ইনফেকচন আঁতৰাবৰ কাৰণে আপোনাৰ দাঁতটো চাগে আৰ চি টি কৰিব লাগিব আৰু যদি বেছিকৈ হৈ গৈছে তেতিয়া দাঁতটো উঠাব লাগিব আপোনাৰ গতিকে সেইখিনি কৰিব লাগিব আৰু দন্ত চিকিৎসকৰ কাষ চাপিলে নিশ্চয় তেওঁ সমস্যাৰ সমাধান পাব আমি পায়েৰিয়াৰ কথা পাতি আছিলোঁ জানিম আমি চিকিৎসাৰ কেনেকুৱা হয় সেই বিষয়ে কিন্তু বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতেই পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ দন্ত ৰোগ চিকিৎসক ডক্টৰ বিশ্বজিৎ কলিতাৰ সৈতে অনুষ্ঠানটিত আপোনালোকে অংশগ্ৰহণ কৰিব পাৰে দেৰি নকৰি সোনকালে ডাইল কৰক নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণতে ফ্লেছ হৈ আছে এতিয়া আহক পুনৰ তেওঁৰ সৈতে কথা পাতোঁ আমি কথা পাতি আছিলোঁ পায়েৰিয়া সম্পৰ্কে পায়েৰিয়াৰ চিকিৎসা কেনেকুৱা ধৰণৰ হয় পায়েৰিয়া হ'লে আপোনাৰ স্কেলিং কৰাব লাগিব কিউৰেডেছ কৰাব লাগিব তেতিয়া ঠিক হৈ যায় সেইখিনিয়ে চিকিৎসা নহয় জানো আৰু যদি বেছি হৈ যায় যদি ষ্টেজটো লাষ্ট ষ্টেজ গৈ পাতি দাঁতটো উঠাব লগা হৈ যায় কাৰণ পায়েৰিয়া হ'লে আপোনাৰ শেষত কি হয় দাঁতটো লৰ আৰম্ভ কৰি দিয়ে আৰু সেই দাঁতটোৰ পৰা যিটো দাঁতৰ গুৰিত হৈছে বা যিটো দাঁতত হৈছে তাৰ পৰা স্প্ৰেড হোৱাৰ সম্ভাৱনা থাকে নেকি বেলেগ বেলেগ দাঁতলৈ নহয় হ'লে আপোনাৰ বহুতকেইটা দাঁতো একেলগে হয় অলপ অলপকৈ
গোটেইকেইটা ক্লিনিং কৰিব লাগে হোল মাউথ নিশ্চয় ক্লিনিঙৰ পিছত অকণমান সকাহ পোৱা যায় জানো এতিয়া আহোঁ আমি অৰেল কেঞ্চাৰলৈ অৰেল কেঞ্চাৰ কি কাৰণত হ'ব পাৰে অৰেল কেঞ্চাৰ আজিকালি বহুত কাৰণতে হয় আপোনাৰ মেইনলি হয় ধপাতজাতীয় সামগ্ৰী সেৱন কৰিলে আৰু আপোনাৰ যদি দাঁত আছে দাঁতকেইটা আপোনাৰ যদি ক'ৰবাত জোঙা দাঁত আছে আপোনাৰ চিকট লাগিলে কেঞ্চাৰ হ'ব পাৰে এলকহল সেৱন কৰিলে হয় তাৰপিছত আপোনাৰ কি হয় বয়সীয়াল মানুহবিলাকে ডেন্সাৰ পিন্ধে ডেন্সাৰ যদি বহুত পুৰণা হৈ যায় তেতিয়া লাগি লাগি কিছুমান ঠাই কেঞ্চাৰ হোৱাৰ সম্ভাৱনা থাকে আৰু কিমান মাৰাত্মক হয় এই কেঞ্চাৰটো বহুত মাৰাত্মক আমাৰ হয় আৰু অৰেল কেঞ্চাৰ কেঞ্চাৰৰ কাৰণে আপোনাৰ মৰ্টেলিটি ৰেটটো বহুত হাই হৈ যায় কাৰণ পেচেণ্টো ডেড হৈ যাব পাৰে ট্ৰিটমেণ্টটো কেনেকুৱা হয় ট্ৰিটমেণ্টটো আপোনাৰ কেমোথেৰাপি দিব লাগিব ৰেডিঅ'থেৰাপি দিব লাগিব আৰু য'ত হৈছে আপোনাৰ যেনে তলৰ জ্বৰটোত হৈছে সেই তলৰ জ্বৰটো অপাৰেশ্যন কৰি কাটি দিব লাগিব আপোনাৰ জিভাৰ তলত হয় জিভাখনো আধা কাটি দিব লগা হ'ব পাৰে তেওঁলোকে কিমান সতৰ্ক হৈ থকাৰ প্ৰয়োজন আৰু বহু ক্ষেত্ৰত দেখা যায় যে সেৱন কৰি থকাৰ ফলত বহু বছৰ সেৱন কৰি থকাৰ ফলত তেওঁলোকে কথাও ভালকে ক'ব নোৱাৰা হয় বা ভালকে মুখখন খুলিব নোৱাৰা হয় খাব নোৱাৰা অৱস্থা হয় গতিকে তাৰ কিবা ট্ৰিটমেণ্ট থাকিব পাৰে নেকি তাৰ ট্ৰিটমেণ্ট আছে আপোনাৰ ডক্টৰৰ ওচৰত যাব লাগিব আৰু তেখেতৰ ষ্টেজটো কোনটো ষ্টেজত আছে সেইটো চাব লাগিব ফাৰ্ষ্ট ষ্টেজ নে ছেকেণ্ড ষ্টেজ নে থাৰ্ড ষ্টেজ যেনে ফাৰ্ষ্ট ষ্টেজ হ'লে আপোনাৰ ট্ৰিটমেণ্টো ঠিক হৈ যায় মেডিচিন ৰেডিঅ'থেৰাপি কেমোথেৰাপি আৰু যদি লাষ্ট ষ্টেজ হয় তেতিয়াহ'লেতো আকৌ বেছি হেৰি প্ৰব্লেমেটিক হৈ যায় গতিকে খুবেই সাৱধান হৈ থকাৰ প্ৰয়োজন আৰু তামোল বা তেনেকুৱা ধৰণৰ বস্তু আচলতে যেতিয়া বস্তুবোৰ খোৱা যায় যেনে তামোল খায় যেনে চাধা খায় আপুনি এটা জেগাত খায় যেনে আপোনাৰ চিকৰ ছাইডত লৈ পেলাই বস্তুটো থৈ দিয়ে সেই জেগাটোত আপুনি বেছিকৈ হয় কেঞ্চাৰটো গতিকে অকণমান সেইবিলাক সেৱন কৰাৰ পৰা দূৰত থকাই ভাল আৰু বহু ক্ষেত্ৰত দেখা যায় দাঁতৰ ৰংবিলাকো অকণমান ক'লা পৰাৰ নিচিনা হয় গতিকে সেয়াও চফা কৰাৰ কিবা টেকনিক আপোনাৰ লেয়াৰ পৰি যায় আপোনাৰ ব্লেক কালাৰৰ লেয়াৰ পৰি যায় সেইবোৰ আপোনাৰ ৱাশ্ব কৰিলে ঠিক হৈ যায় স্কেলিং কৰিলে ঠিক হৈ যায় সম্পূৰ্ণৰূপে পৰিষ্কাৰ হয় আৰু আপোনাৰ যদি বেছি আপোনাৰ হোৱাইটনিং লাগে তেতিয়া আপুনি ব্লিচিং কৰিব পাৰে ব্লিচিং কৰিলে সম্পূৰ্ণ বগা হৈ যায় দাঁতটো আৰু কিছুমান ব্যক্তিৰ দেখা যায় যে দাঁত এনেই জন্মগতভাৱে অকণমান একেবাৰে পৰিষ্কাৰ নহয় বগা ৰংটো নাথাকে তেওঁলোকে নিশ্চয় বগা ৰংটোৰ আশা কৰি থাকে গতিকে সেই ক্ষেত্ৰত তেওঁলোকে কি কৰিব পাৰে ব্লিচিং কৰিব পাৰে তেওঁলোকে ব্লিচিং ট্ৰিটমেণ্ট এটা আছে সেইটো কৰিব পাৰে সেইটো কৰিলে বগা যিটো দাঁত পাবলৈ যিসকলে বিচাৰে তেওঁলোকে কৰিব পাৰে নিশ্চয় সাধাৰণতে ছোৱালীবোৰে বেছি প্ৰিফাৰ কৰে হয় হয় ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' দাঁতটো মানে যিটো দাঁত মই দেখাইছিলো ডাক্তৰক সেইটো ইতিমধ্যে মই খুন্দা খাইছিলো মানে মটৰ চাইকেল এখনত পৰি গৈছিলো তেতিয়া ভাঙি গল মানে মোৰ দাঁতটো মানে ভাঙি গৈছে সন্মুখৰ দাঁত সন্মুখৰ দাঁত নহয় মানে মোৰ গুৰি ফালৰ এটা দাঁত মানে ডাক্তৰক মই দেখাইছিলো আগতে অলপ দিগদাৰ কৰি আছিলে মানে ডিব্ৰুগড়ত মই দেখাই আছিলো মানে ডক্টৰে কি ক'লে ডক্টৰে ক'লে যে দাঁতটো ঘালিব নালাগে দৰৱ কেইটা খাওক আৰু এই ব্ৰাছে মানে ইউজ কৰক ভালে থাকিব বুলি এনেই কৈছিলে কিন্তু ইতিমধ্যে মই এটা মটৰ এক্সিডেণ্টত মানে পৰি গ'লো বা তেতিয়া মোৰ দাঁতটো সেইডোখৰতে মানে ভাঙি গ'ল দাঁতৰ গুৰিডোখৰ সোমাই আছে তাতে সমস্যাটো এতিয়া মানে তাৰ লগত যিটো কিনাৰত যিটো দাঁত আছিল তাত অলপ কেৰিজ হৈছে মানে কেৰিজ হৈছে মানে কেৰিজ মানে তাত অলপ কুলা দাগ এটা পৰি কেৰিজ হৈছে মানে কেৰিজে হৈছে বুলি মানে ভাবিছো মানে ডাক্তৰক মই আকৌ দেখাইছিলোগৈ কিন্তু ডাক্তৰে এইটো গালি দিব লাগিব পৰীক্ষাকেইটা কৰা পৰীক্ষাকেইটা তেতিয়া মোৰ ঠিকে আছিলে তেতিয়া মোক চুগাৰ ধৰা নাছিলে এতিয়া বৰ্তমান মোৰ অসুবিধা এটা ওলাই গ'ল মানে এইটো কাৰণে মই এতিয়া সংযোগ বিচ্ছিন্ন হৈছে
হয় গটিকে তেও কি করিলে সুবিধা হব এটা সাকে ডক্টৰ এক্সৰে লৈছে আৰু এক্সৰে ধৰা পৰি গৈছে তেখেতৰ কিমানখিনি দাঁতটো ভাঙি গৈছে আৰু হেতু তেখেতৰ অপাৰেশ্যন কৰি দাঁতটো কাটি পেলাই উলিয়াব লাগিব আৰু যোনটো সাইডত তেখেতে কেৰিয়াস থাকা বুলি কৈছে হেতু ফিলিং কৰিলে ঠিক হৈ যাব কেৰিজৰ সমস্যাটোৰ পৰা হাত সাৰিব আৰু যদি এক্সিডেন্ট হয় দাঁতটো যদি আপোনাৰ গটিখিনি ভঙাও নাই যদি এটা পাৰ্ট ভাঙিছে তেতিয়া হেতু ৰিপেয়াৰিং কৰি লব পাৰি আপোনাৰ পোষ্টেনকো ট্ৰিটমেণ্ট এটা আছে আৰু ওপৰত এটা ক্ৰাউন লগাই দিলে দাঁতটো ঠিক হৈ যায় আৰু যদি বেছিকৈ ভাঙি গৈছে তেতিয়াহ'লে উঠাই দিব লাগিব হয় আমি আৰু সমস্যাৰ বিষয়ে কথা পাতিম কিন্তু পুনৰ বাণিজ্যিক বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ দন্তৰোগ চিকিৎসক ডক্টৰ বিশ্বজিৎ কলিতাৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় ডক্টৰ আমি যোৱা পাঁচ ছয় বছৰে শুনি আছোঁ ডেণ্টেল ইমপ্লাণ্ট বুলি কনচেপ্ট এটা আহিছে গতিকে কি হয় সেই বস্তুটো আৰু কেনেকৈ কৰা হয় ইমপ্লাণ্টেশ্যনটো সেই বিষয়ে অকণমান জনাব আপোনাৰ ডেণ্টেল ইমপ্লাণ্টটো এটা স্ক্ৰু নিচিনা বস্তু এটা হয় খুব পাতল হয় আৰু এইটো আপোনাৰ ইয়াতে বুজাই দিছোঁ আমি বুজিম ফোন কল এটা আহিছে আগতে লৈ ল'ব বিচাৰিছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে কওক কি জানিবলৈ কওক কি জানিবলৈ বিচাৰিছে দাঁতটো বহুত দিন হ'ল আজি প্ৰায় প্ৰথমতে পোকে খাইছিলে বুলি ভাবিছিলো কোলা কোলাত স্পট পৰিছিলে তাৰপিছতে এতিয়া লাহে লাহে ব্লক গাঁত পৰি গ'ল দুটা চাইডে প্ৰথমতে এটা চাইড হৈছিলে মোৰ বাওঁ চাইডে গুৰি দাঁতত যোনটো দাঁত আপোনাৰ সমান হৈ গৈছে ৰুটটো আছে সেইটো উঠাব লাগিব আৰু যোনটো আপোনাৰ খাই আছে ন সেই দাঁতটো আপোনাৰ ৰাখিব পৰা যাব এখন আপোনাৰ এক্সৰে ওলাব লাগিব দাঁতটোৰ এক্সৰেখন ওলাই পেলাই যদি ৰুটটো ঠিকে আছে দাঁতটো ৰাখিব পৰা যাব ঠিক আছে এইটো দেখিছে ন এইটো আপোনাৰ বোনত ডাইৰেক্ট ফিটিং কৰি দিয়া যায় ইমপ্লাণ্টটো ঠিক আছে আৰু এইটো ইয়াতে ফিটিং কৰি দুই তিনিমাহ ৰাখি দিয়া যায় য'ত ঠিক আছে তাৰপিছত যেতিয়া আপোনাৰ টান হৈ যায় এইটো ইয়াতে আপোনাৰ ইয়াতে কেপ এটা কৰি দিয়া যায় প্ৰস্থেটিক এটা লগাই দিয়া যায় সেইটো হ'ল আপোনাৰ ডেণ্টেল ইমপ্লাণ্ট আৰু যেতিয়া আপুনি দাঁত এটা লগাব যায় আপোনাৰ ছাপ'জ ধৰক ইয়াত দাঁতকেইটা নাই ঠিক আছে আপুনি ইয়াত দুটা ইমপ্লাণ্ট পুতিব লাগে তাৰপিছত আপুনি আফটাৰ থ্ৰী মান্থ আহিলে ইয়াতে আপোনাৰ দাঁতটো এনেকৈ লগাই দিয়া যায় সেইটো যেতিয়া আগতে আপুনি দাঁত লগাইছিলে তেতিয়া আমাৰ ফিক্স আজিকালি যেনে ফিক্স দাঁত এটা আছে ফিক্সৰ কাৰণে কাষৰ দাঁতকেইটা কাটি ল'ব লাগে এইকেইটা কাটি লৈ পেলাই বহুতে দাঁতকেইটা কাটি ল'বলৈ বেয়া পায় তেতিয়া এনেকৈ লগাই যায় কিন্তু ইয়াতে আপোনাৰ দাঁতটো কাটিবলগীয়া একো নাই ডাইৰেক্ট আপোনাৰ বোনত ফিটিং কৰি দিলে হৈ যায় আৰু সেয়া কিমান পিৰিয়ডৰ সময় লাগে দুই তিনিমাহৰ অলপ সময় লাগে আপোনাৰ গতিকে সেই দুই তিনিমাহমান ভিজিট কৰিব লাগে কেনেকুৱা কি কিবা বিশেষ প্ৰিকশ্যন ল'বলগীয়া হয় নেকি প্ৰিকশ্যন যেতিয়া আপোনাৰ কামটো কৰা যায় আপোনাৰ ইনজেকশ্যনটো দিয়াই যায় লোকেল এনেস্থেছিয়া দিয়া যায় তাৰপিছত আপোনাৰ কামখিনি কৰা যায় বাকী অলপ টান বস্তু খাব নালাগে গতিকে সেইখিনি মেইনটেইন কৰি থাকিলে হয় এতিয়া আহোঁ আমি বেৰিয়া দাঁতৰ সমস্যালৈ বেৰিয়া দাঁতৰ সমস্যা কিয় দেখা যায় সেই বিষয়ে জানিবলৈ বিচাৰিম সাধাৰণতে বেৰিয়া দাঁতৰ সমস্যাটো আপোনাৰ সৰুৰ পৰাই থাকে আমাৰ জেনেৰেলি কি হয় যেতিয়া বাচ্চাটোৰ বয়স এবছৰ থাকে তেতিয়া আপোনাৰ মিঠাজাতীয় বস্তু বহুত দিয়া যায় ঠিক আছে আপোনাৰ বটলত দিয়া যায় বিশেষকৈ মিঠাটো বেছি কৰি দিয়া যায় গাখীৰত চুইট বেছি দিয়া যায় সেনেকৈ আপোনাৰ খুৱাই দিয়া যায় গতিকে এনেকৈ দাঁতকেইটা নষ্ট হৈ যায় আৰু মাকৰ গাখীৰ বহুত দেৰিলৈকে দিয়া যায় যেনে মেক্সিমাম টু ইয়াৰ্ছলৈকে দিব লাগে মাকৰ গাখীৰ কিন্তু মানুহে চাৰি বছৰ দেখোঁ পাঁচ বছৰ দেখোঁ খুৱাই থাকে গতিকে তেনেকুৱা কাৰণত বেছি হৈ যায় আৰু ৰাতি মিঠাটো দিব নালাগে আৰু কিছুমানে কি বটলত গাখীৰটো দিয়ে সেনেকৈ শুই যায় ৰাতি তেতিয়া আপোনাৰ বেক্টেৰিয়া ফৰ্মেশ্যন হৈ যায় দাঁতত সেনেকৈ আপোনাৰ দাঁতকেইটা নষ্ট হৈ যায় আগ দাঁতকেইটা আৰু তেতিয়া আপোনাৰ দাঁতকেইটা সোনকালে সৰাবলগীয়া হৈ যায় সোনকালে সৰাবলগীয়া হ'লে কি হয়
তেতিয়া আপোনাৰ বেৰি দাঁতৰ প্ৰশ্নটো আহি যায় আৰু কেতিয়াবা দেখা যায় যে সন্মুখৰ দাঁতখিনি আগফালে ওলাই আহিছে গতিকে সেইখিনি সেই ওলাই অহাটো কিহৰ কাৰণে হয় আৰু মানে যদি সেইখিনি সমান কৰি ৰাখিবলৈ বিচাৰে যদি দাঁতটো আপোনাৰ সময়তকৈ আগতে হয় তেতিয়া এইটো প্ৰবলেম হ'ব পাৰে আৰু যদি দেৰিকৈ হৈছে তেতিয়াও হ'ব পাৰে এইটো প্ৰবলেম সেইকাৰণে সময়মতে দাঁতটো হৈলে ভাল সেইকাৰণে আপুনি ডেণ্টেলৰ তাতে ডেইলি বছৰত এবাৰকে চেকআপ কৰাই থাকিব লাগে পজিশ্যনটো ঠিকে আছে নে নাই চাই থাকিব লাগে হয় আৰু সেই সন্মুখৰ দাঁতকেইটা যদি আগফালে ওলাই অহা হয় তেনেহ'লে সেয়া ঠিক কৰিবৰ কাৰণে আমি কি কৰিব নিশ্চয় ঠিক কৰিব পাৰি আৰু সেইটো কাৰণে আপুনি অৰ্থ ট্ৰিটমেণ্ট কৰাব লাগিব ব্ৰেচেছ লগাই ব্ৰেচেছৰ কাৰণে আপুনি হেৰি কৰিব লাগিব লগাব লাগিব হয় আৰু সেইটো কিমান বছৰ বা কিমান সময় লগাব লাগে সেইটো আইডিয়েল এজ আপোনাৰ 13-14 ইয়াৰ্ছত কৰিলে বেছি ভাল হয় তেতিয়া সোনকালে হৈ যায় কামটো যিমানে বয়সটো বাঢ়ি গৈ থাকে সময়টো বেছি লাগে আমাৰ হাতত সময় নাই একেবাৰে সময় কম গতিকে দাঁত আমি সুচাৰুৰূপে বা সুন্দৰকৈ ৰাখিবলৈ ঘৰতে কি উপায় কৰিব পাৰিম অকণমান কৈ দিব নেকি দুবাৰকৈ ব্ৰাছ কৰিলে হ'ল ৰাতিপুৱা এবাৰ ৰাতি এবাৰ মাউথ ৰিন্স কৰিব লাগে মাউথৱাছ ইউজ কৰিব লাগে দুবাৰকৈ ৰাতিপুৱা এবাৰ ৰাতি এবাৰ ডেণ্টেল ফ্লছিং কৰিব লাগে আৰু ফ্লুৰাইড থকা টুথপেষ্ট ইউজ কৰিব লাগে য'ত ফ্লুৰাইড থাকে গতিকে যথেষ্ট সেইখিনি যদি কৰিছিলোঁ নিশ্চয় আমাৰ দাঁত সকলোৰে সুন্দৰ হৈ থাকে আৰু বছৰত দুবাৰকৈ ধন্যবাদ অনুষ্ঠানটিলে অহাৰ বাবে বহুখিনি কথা জনালে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা দাঁতৰ বিভিন্ন সমস্যাৰ সমাধান আপোনালোকেও পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে বিদায় লৈছোঁ কাইলৈ একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্রেজ ডেইৰী হোৱাইটনাৰ অমৃতা ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবট্টি